পানী খুলি দিয়া হৈছে চাৰিখনকৈ গেট বানত প্লাবিত হৈছে মেৰাপানী নাগালেণ্ডত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত নিপকুৱে খুলি দিছে চাৰিখনকৈ গেট নিপকুৰ পানীয়ে বুৰাই পেলাইছে পদুম পথাৰৰ বিস্তীৰ্ণ অঞ্চল ঘৰ দুৱাৰৰ লগতে বানৰ কবলত পৰিছে খেতিপথাৰ পদুম পথাৰৰ বহু কৃষকৰ আদা হালধিৰ লগতে ঘৰ বাৰীত পানী সোমোৱাৰ ফলত বৃহৎ পৰিমাণৰ লোকচানৰ সন্মুখীন হ'ব লগা হৈছে এই সমস্যাটো এতিয়াৰ নহয় নেপকুৱে প্ৰতি বছৰে প্ৰায় বান এৰি দিয়ে প্ৰতি বছৰ বান হয় আৰু যোৱাবাৰ 2018 চনত ভয়ংকৰ বানপানীৰ সৃষ্টি হৈছিল তেতিয়াও বহুত ক্ষয় ক্ষতি হৈছিল ৰাইজৰ কৃষিজীৱী ৰাইজৰ অনিষ্ট হৈছিল তাৰ কাৰণে কোনোজন আজি তাৰিখলৈকে পদক্ষেপ নল'লে 18 চনৰ হোৱা বানপানীৰ ক্ষয় ক্ষতি গৰু মজি ধ্বংস হৈছিল যি খেতি নষ্ট হৈছিল আচলতে কৃষিজীৱী লোকৰ সেই খেতি নষ্ট হোৱাৰ ক্ষয় ক্ষতি ক্ষতিপূৰণ আজি তাৰিখলৈকে কোনো কাৰণতে আমাৰ ইয়াৰ অঞ্চলৰ কোনো ৰাইজে নেপালে বানপানী ক্ষয় ক্ষতি হোৱা ৰাইজে নেপালে জলস্তৰ বৃদ্ধিৰ ফলত পথৰ ওপৰেদি বাগৰিছে পানী আনহাতে নিপকুৰ সৃষ্ট বাঢ়নী পানীৰ কবলত পৰিছে সৰুপথাৰ সমষ্টিৰ অন্তৰ্গত ধনশিৰি মহকুমাৰ বিভিন্ন অংশ দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ চাৰিখনকৈ গেট খুলি দিয়াৰ ফলতেই দৈয়াং নদীৰ জলস্তৰ বৃদ্ধি হৈ বুৰাই পেলাইছে নৈ দাঁতিকাষৰীয়া অঞ্চলসমূহ সৰুপথাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত আমগুৰি টেঙানীৰ নৈকাষৰীয়া অঞ্চল গেলাবিল কুৰিয়ামঘাটৰ বহু অঞ্চলৰ লোক এতিয়া নিপকুৰ সৃষ্ট বানৰ কবলত পৰিছে এই অঞ্চলসমূহৰ জনসাধাৰণ বানপানীৰ কবলত পৰাৰ পিছতো ধনশিৰি মহকুমা প্ৰশাসনে এতিয়ালৈকে কোনো ৰিলিফ কেম্পৰ ব্যৱস্থা কৰা নাই ইফালে সমগ্ৰ অঞ্চলটোতে বহু হেক্টৰ কৃষিভূমিৰ বিস্তৰ ক্ষতি সাধন হৈছে বিশুদ্ধ খোৱাপানীৰ সমস্যাৰ উপৰিও পশু ধনক লৈ সমস্যাত পৰিছে বানাক্ৰান্ত ৰাইজ তিতাবৰৰ পৰা অনমোল যাদৱৰ সহযোগত সৰুপথাৰৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ নিপকুৱে এৰিছে পানী খুলি দিয়া হৈছে চাৰিখনকৈ গেট বানত প্লাবিত হৈছে মেৰাপানী নাগালেণ্ডত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত নিপকুৱে খুলি দিছে চাৰিখনকৈ গেট নিপকুৰ পানীয়ে বুৰাই পেলাইছে পদুম পথাৰৰ বিস্তীৰ্ণ অঞ্চল ঘৰ দুৱাৰৰ লগতে বানৰ কবলত পৰিছে খেতিপথাৰ পদুম পথাৰৰ বহু কৃষকৰ আদা হালধিৰ লগতে ঘৰ বাৰীত পানী সোমোৱাৰ ফলত বৃহৎ পৰিমাণৰ লোকচানৰ সন্মুখীন হ'ব লগা হৈছে এই সমস্যাটো এতিয়াৰ নহয় নেপকুৱে প্ৰতি বছৰে প্ৰায় বান এৰি দিয়ে প্ৰতি বছৰ বান হয় আৰু যোৱাবাৰ 2018 চনত ভয়ংকৰ বানপানীৰ সৃষ্টি হৈছিল তেতিয়াও বহুত ক্ষয় ক্ষতি হৈছিল ৰাইজৰ কৃষিজীৱী ৰাইজৰ অনিষ্ট হৈছিল তাৰ কাৰণে কোনোজন আজি তাৰিখলৈকে পদক্ষেপ নল'লে 18 চনৰ হোৱা বানপানীৰ ক্ষয় ক্ষতি গৰু মজি ধ্বংস হৈছিল যি খেতি নষ্ট হৈছিল আচলতে কৃষিজীৱী লোকৰ সেই খেতি নষ্ট হোৱাৰ ক্ষয় ক্ষতি ক্ষতিপূৰণ আজি তাৰিখলৈকে কোনো কাৰণতে আমাৰ ইয়াৰ অঞ্চলৰ কোনো ৰাইজে নেপালে বানপানী ক্ষয় ক্ষতি হোৱা ৰাইজে নেপালে জলস্তৰ বৃদ্ধিৰ ফলত পথৰ ওপৰেদি বাগৰিছে পানী আনহাতে নিপকুৰ সৃষ্ট বাঢ়নী পানীৰ কবলত পৰিছে সৰুপথাৰ সমষ্টিৰ অন্তৰ্গত ধনশিৰি মহকুমাৰ বিভিন্ন অংশ দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ চাৰিখনকৈ গেট খুলি দিয়াৰ ফলতেই দৈয়াং নদীৰ জলস্তৰ বৃদ্ধি হৈ বুৰাই পেলাইছে নৈ দাঁতিকাষৰীয়া অঞ্চলসমূহ সৰুপথাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত আমগুৰি টেঙানীৰ নৈকাষৰীয়া অঞ্চল গেলাবিল কুৰিয়ামঘাটৰ বহু অঞ্চলৰ লোক এতিয়া নিপকুৰ সৃষ্ট বানৰ কবলত পৰিছে এই অঞ্চলসমূহৰ জনসাধাৰণ বানপানীৰ কবলত পৰাৰ পিছতো ধনশিৰি মহকুমা প্ৰশাসনে এতিয়ালৈকে কোনো ৰিলিফ কেম্পৰ ব্যৱস্থা কৰা নাই ইফালে সমগ্ৰ অঞ্চলটোতে বহু হেক্টৰ কৃষিভূমিৰ বিস্তৰ ক্ষতি সাধন হৈছে বিশুদ্ধ খোৱাপানীৰ সমস্যাৰ উপৰিও পশু ধনক লৈ সমস্যাত পৰিছে বানাক্ৰান্ত ৰাইজ তিতাবৰৰ পৰা অনমোল যাদৱৰ সহযোগত সৰুপথাৰৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট